নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জুলি শৰ্মা বৰুৱাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি দিনৰ 11 বজাত আকাশবাণী মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে মনৰ ভাৱ ব্যক্ত। ৰাজ্যৰ পৰা মাদক দ্ৰব্য সৰবৰাহ আৰু যুৱ প্ৰজন্মৰ মাজত মাদক দ্ৰব্যৰ প্ৰতি আসক্তি হ্ৰাস কৰাৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ ব্যৱস্থা গ্ৰহণ। গুৱাহাটীত থকা উত্তৰ পূব সামুদ্ৰিক দক্ষতা বিকাশ কেন্দ্ৰ পৰিদৰ্শন কৰি যুৱ প্ৰজন্মক সামুদ্ৰিক খণ্ডত পাৰদৰ্শী কৰি তোলাৰ বাবে সু প্ৰশিক্ষণৰ যাৱতীয় ব্যৱস্থা তীৱতৰ কৰি তুলিবলৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ। দক্ষিণ আফ্ৰিকাক 7 ৰাণত পৰাস্ত কৰি 17 বছৰৰ পাছত দ্বিতীয়বাৰৰ বাবে ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাত ভাৰতৰ খিতাপ দখল আৰু ভাৰতৰ মালবিকা বঞ্চাৰীৰ US অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ মহিলা ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দিনৰ 11 বজাত আকাশবাণী মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব অনুষ্ঠানটোৰ 111 সংখ্যক খণ্ড। আনহাতে শ্ৰীমোদীয়ে একেৰাহে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পাছত এয়া হ'ব মন কী বাতৰ প্ৰথমটো খণ্ড। আকাশবাণী দূৰদৰ্শনৰ সমগ্ৰ নেটৱৰ্কৰ লগতে আকাশবাণী ৱেবছাইট আৰু নিউজ অন AIR মোবাইল এপ যোগে এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণী দূৰদৰ্শন নিউজৰ উপৰি প্ৰধানমন্ত্ৰী কাৰ্যালয় আৰু তথ্য সম্প্ৰচাৰ মন্ত্ৰালয়ৰ ইউটিউব চেনেল যোগেও এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণী অনুষ্ঠানটোৰ ঠিক পাছতে ইয়াৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসম চৰকাৰে ৰাজ্যখনক মাদক দ্ৰব্য মুক্ত কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু বিগত সময়ছোৱাত অসম আৰক্ষীৰ সহযোগত ৰাজ্যখনে এই ক্ষেত্ৰত যথেষ্ট সফলতা লাভ কৰিছে। ডঃ শৰ্মাই কালি এই বিষয়ে প্ৰকাশ কৰি কয় যে ৰাজ্য চৰকাৰে অসম আৰক্ষী আৰু বিভিন্ন স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত ৰাজ্যৰ পৰা মাদক দ্ৰব্য সৰবৰাহ আৰু যুৱ প্ৰজন্মৰ মাজত মাদক দ্ৰব্যৰ প্ৰতি আসক্তি হ্ৰাস কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰা মতে অসমত 2023-2024 বৰ্ষত 7,274গৰাকী HIV পজিটিভ লোক চিনাক্ত হৈছে। আনহাতে চিনাক্ত হোৱা লোকসকলৰ ভিতৰত বেজীৰে মাদক দ্ৰব্য গ্ৰহণ কৰা লোক প্ৰায় 65% বুলি প্ৰকাশ কৰা হৈছে। ডঃ শৰ্মাই মাদক দ্ৰব্য গ্ৰহণৰ ফলতে মুঠ HIV পজিটিভ চিনাক্ত লোকৰ 65% আক্ৰান্ত হোৱাটো অতি উদ্বেগজনক বুলি মত প্ৰকাশ কৰে। উল্লেখযোগ্য যে যোৱা বছৰ সৰ্বভাৰতীয় পৰ্যায়ত HIVত আক্ৰান্ত হৈ 35,866জন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে অসমত 337জন লোকৰ এই ৰোগত মৃত্যু হৈছিল। কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি গুৱাহাটীত থকা উত্তৰ পূব সামুদ্ৰিক দক্ষতা বিকাশ কেন্দ্ৰ পৰিদৰ্শন কৰে। শ্ৰীসোণোৱালে সংশ্লিষ্ট বিষয়াসকলৰ লগতে ভাৰতীয় অভ্যন্তৰীণ জলপথ প্ৰাধিকৰণ অসম প্ৰান্তৰ বিষয়াসকলৰ সৈতে এখন বৈঠকতো মিলিত হয়। উত্তৰ পূব অঞ্চলৰ যুৱ প্ৰজন্মই যাতে সু প্ৰশিক্ষণৰ জৰিয়তে সামুদ্ৰিক খণ্ডত পাৰদৰ্শিতা দাঙি ধৰিব পাৰে তাৰ বাবে যাৱতীয় ব্যৱস্থা তীৱতৰ কৰি তুলিবলৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিষয়াসকলক নিৰ্দেশ দিয়ে। তেওঁ লগতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জলপথ খণ্ডৰ শেহতীয়া কাম কাজৰ অগ্ৰগতিৰো বুজ লয়। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা বছৰ গুৱাহাটীৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো সামুদ্ৰিক দক্ষতা বিকাশ কেন্দ্ৰ মুকলি কৰে। দেশত কাইলৈ প্ৰৱৰ্তন হ'বলগীয়া 3খন নতুন ফৌজদাৰী আইন সন্দৰ্ভত আজি গুৱাহাটী প্ৰেছ ক্লাবত এখন কৰ্মশালাৰ আয়োজন কৰা হৈছে। এই কৰ্মশালাত অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান মুন্না প্ৰসাদ গুপ্তা আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা অংশুমান বৰা উপস্থিত থাকিব। অনুষ্ঠানটো দিনৰ 11:30 বজাত আৰম্ভ হ'ব। উল্লেখযোগ্য যে দেশৰ জনসাধাৰণক ন্যায় প্ৰদানৰ লগতে নাগৰিকৰ সুৰক্ষা নিশ্চিত কৰাৰ উদ্দেশ্যে কাইলৈৰ পৰা দেশত 3খন নতুন আইন বলবৎ হ'ব। ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়ম শীৰ্ষক এই আইনকেইখনে ন্যায় প্ৰদান আৰু সাক্ষ্য গ্ৰহণ প্ৰক্ৰিয়াত কেতবোৰ নতুনত্ব সঞ্চাৰ কৰি সমগ্ৰ প্ৰক্ৰিয়াটো পূৰ্বতকৈ সুচল কৰি তুলিব বুলি আশা কৰা হৈছে। ৰাজ্যৰ বান পৰিস্থিতি প্ৰায় সুস্থিৰ হৈছে যদিও 5খন জিলাৰ 383খন গাঁৱৰ 41,000ৰো অধিক লোক এতিয়াও বানৰ কবলত আছে। 129টা আশ্ৰয় শিবিৰত 14,000ৰো অধিক লোকে আশ্ৰয় লৈ আছে। ইয়াৰ ভিতৰত কৰিমগঞ্জ জিলাত স্থাপন কৰা সৰ্বাধিক 103টা আশ্ৰয় শিবিৰত 13,000ৰো অধিক লোক আশ্ৰয় লৈ আছে। কৰিমগঞ্জৰ উপৰি কামৰূপ, ধেমাজি, কাছাৰ আৰু বৰপেটা জিলাৰ বিভিন্ন অঞ্চল প্লাবিত হৈ আছে। এই বানত প্ৰায় 85,000 পশুধনৰ ক্ষতি হৈছে।
তিনিচুকীয়া জিলাত বিগত কেইবাদিনো ধৰি ধাৰাষাৰ বৰষুণৰ ফলত নৈ উপনৈসমূহৰ জলস্তৰ বৃদ্ধি পাইছে। ডিব্ৰু নৈৰ বাঢ়নি পানীয়ে জিলাখনৰ কেইবাটাও অঞ্চল প্লাৱিত কৰিছে। ইফালে ব্ৰহ্মপুত্ৰ আৰু নদ দিহিং নৈৰ পানী বাঢ়ি অহাৰ ফলত বহু অঞ্চলত খহনীয়াৰ সমস্যা দেখা দিছে। জিলাখনৰ গুইজানৰ সমীপৰ নতুন গাঁও বাঢ়নি পানীৰে বুৰাই পেলোৱা বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ইফালে ধাৰাষাৰ বৰষুণ আৰু বাঢ়নি পানীৰ মাজতে ওদালগুৰি জিলাত বনৰীয়া হাতীৰ উপদ্ৰৱে জনসাধাৰণক আহুকালত পেলাইছে। বানৰ সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন ঠাইত খহনীয়াৰ সমস্যাই ভাবুকিৰ সৃষ্টি কৰিছে। গোলাঘাট জিলাৰ খুমটাইত গেলাবিল নৈৰ খহনীয়াই জনজীৱন বিপৰ্যস্ত কৰি তুলিছে। অঞ্চলটোৰ কেইবাশ বিঘা ভূমি গেলাবিল নৈৰ বুকুত জাহ গৈছে। একেদৰে ডিব্ৰুগড় জিলাৰ দুলীয়াজনৰ বামুণগাঁৱৰ বুঢ়ীডিং নৈৰ খহনীয়াই ব্যাপক সমস্যাৰ সৃষ্টি কৰিছে। গাঁওখনৰ কেইবাহাজাৰ বিঘা কৃষিভূমি আৰু অনুষ্ঠান প্ৰতিষ্ঠান নৈত জাহ যোৱাৰ লগতে শেহতীয়াকৈ গাঁওখনৰ এটা পথৰ বৃহৎ অংশ নৈত জাহ গৈছে। ইফালে নগাঁও জিলাৰ কামপুৰত হোৱা বানৰ ফলত কেইবাটাও পকী পথ খহি যোৱাত জনসাধাৰণে যাতায়াতৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে। বৰ্তমান মেৰামতিৰ বাবে স্থানীয় ৰাইজে বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে। ডিব্ৰুগড় চহৰত কৃত্ৰিম বানৰ পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈছে। ডিব্ৰুগড় পৌৰ নিগমৰ 22টা ৱাৰ্ডতে কৃত্ৰিম বানে শোচনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে। চহৰখনৰ মূল ৰাজপথকে ধৰি বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈছে। বিগত তিনিদিন ধৰি ডিব্ৰুগড় চহৰবাসী জলবন্দী হৈ আছে। ইফালে চহৰৰ মাজমজিয়াত অৱস্থিত আৰক্ষী ছাউনীত কৃত্ৰিম বানে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে। ছাউনীৰ 2 শতাধিক বাসগৃহ বানত বুৰ যোৱাৰ বাবে বিদ্যুৎ সংযোগ কৰ্তন কৰি দিয়া হৈছে। বহু পৰিয়ালে আৱাসগৃহ এৰি ভাড়াঘৰত আশ্ৰয় লৈছে। খোৱাপানীৰ অভাৱত পৰা আৱাসীসকলে আহ যাহ কৰিবলৈ নাৱৰ ব্যৱহাৰ কৰিব লগা হৈছে। এই ৱাৰ্ডসমূহৰ উপৰি 7 স্তম্ভ ঘাইপথ, গ্ৰাহাম বজাৰ, বাণীপুৰ কনভয় ৰোডৰ লগতে চহৰখনৰ জালুকপাৰা পথ, জেইল ৰোড, পি এন ৰোড, লোহাৰপট্টি, বি চি দাস পথ, কে চি গগৈ পথ, নতুন নিৰ্মালী গাঁও, লাচিত নগৰ আদি কৃত্ৰিম বানে বিপজ্জনক পৰিস্থিতিৰ সৃষ্টি কৰিছে। শ্ৰোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান তথা সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাই কালি চৰাইদেউ জিলাৰ মথুৰাপুৰ চাহ বাগিচাত এটা ভ্ৰাম্যমান কেঁচা চাহপাত পৰীক্ষাগাৰ উদ্বোধন কৰে। এই উপলক্ষে আয়োজিত ৰাজহুৱা সভাত মন্ত্ৰীগৰাকীয়ে আন্তঃৰাষ্ট্ৰীয় বজাৰ অসমৰ চাহৰ সমাদৰ বৰ্তাই ৰখাৰ স্বাৰ্থত ইয়াৰ গুণগত মানৰ নিৰন্তৰ উন্নয়ন সাধনত মনোনিৱেশ কৰিবলৈ চাহ উৎপাদনেৰে জড়িত সকলো পক্ষকে আহান জনায়। বিভাগীয় মন্ত্ৰীগৰাকীয়ে কয় যে চাহ অসমৰ অতি পুৰণি ঐতিহ্যমণ্ডিত শিল্প। অসমৰ চাহে বিশ্বত এক মৰ্যাদাপূৰ্ণ স্থান লাভ কৰি সুকীয়া বজাৰ দখল কৰি আহিছে। অৱশ্যে বহু সময়ত অত্যধিক মাত্ৰাত তথা নিষিদ্ধ ৰাসায়নিক সাৰ প্ৰয়োগ কৰা কথাটোৱে অসমৰ চাহৰ গুণগত মানক লৈ বিদেশত প্ৰশ্ন আৰু সন্দেহৰ অৱতাৰণা কৰিছে আৰু এটা দুৰ্ভাগ্যজনক পৰিস্থিতিৰ সৃষ্টি হৈছে। শেহতীয়াকৈ বটলিপ চাহ উৎপাদন সংস্থাৰ পৰীক্ষণত ৰাজ্যৰ চাহপাতত 99% কীটনাশক দ্ৰব্যৰ উপস্থিতি ধৰা পৰিছে বুলি দোহাৰি মন্ত্ৰীগৰাকীয়ে কয় যে মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ মাৰ্গদৰ্শনত এই চাহ খেতিয়ক পৰিষদ, বটলিপ চাহ উৎপাদক সংস্থাকে ধৰি বিভিন্ন পক্ষৰ সৈতে মত বিনিময়ৰ জৰিয়তে উৎপাদিত চাহৰ গুণাগুণ পৰীক্ষাৰ পোষকতা কৰা হয়। অনুষ্ঠানত চৰাইদেউ জিলাৰ আয়ুক্ত নিবেদন দাস পাটোৱাৰীয়ে কয় যে জিলাখনত কেঁচা চাহপাত পৰীক্ষাগাৰ উদ্বোধন হোৱাটো সমগ্ৰ জিলাবাসীৰ বাবে গৌৰৱৰ বতৰা। কালিৰ এই অনুষ্ঠানত ক্ষুদ্ৰ চাহ খেতিয়ক পৰিষদৰ কেন্দ্ৰীয় সভাপতি নাৰায়ণ লাহন, বটলিপ চাহ উৎপাদক সংস্থাৰ সম্পাদক বিশ্বজিৎ চেতিয়া প্ৰমুখ্যে জিলাখনৰ ভালেসংখ্যক কৰ্তৃপক্ষ, ক্ষুদ্ৰ চাহ খেতিয়ক, বিভাগীয় বিষয়া আৰু স্থানীয় ৰাইজ উপস্থিত থাকে। চলিত যোৰহাট জিলা দিৱসৰ লগত সংগতি ৰাখি কালি যোৰহাট জিলা আয়ুক্তৰ নেতৃত্বত আৰু শিক্ষা বিভাগৰ সহযোগত জিলাখনৰ অন্তৰ্গত প্ৰতিখন বিদ্যালয়তে গ্ৰন্থদান অভিযান চলোৱা হয়। বিদ্যালয়সমূহৰ শিক্ষক শিক্ষয়িত্ৰী, কৰ্মচাৰী, ছাত্ৰ ছাত্ৰী, অভিভাৱক আদিয়ে বিদ্যালয় পুথিভঁৰালসমূহলৈ গ্ৰন্থদান কৰে। উল্লেখযোগ্য যে জিলাখনৰ 5টা শিক্ষাখণ্ডৰ 1229 বিদ্যালয়ত কালিৰ দিনটোত প্ৰায় 1,17,763 গ্ৰন্থ সংগ্ৰহ কৰা হয়। তদুপৰি ছাত্ৰ ছাত্ৰীৰ মাজত কিতাপ পঢ়াৰ প্ৰতি ধাউতি বঢ়োৱাৰ উদ্দেশ্যৰে জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকে কালি 150 নম্বৰ লহপহীয়া প্ৰাথমিক বিদ্যালয়ৰ 2গৰাকী ছাত্ৰীৰ ঘৰত 2টি পুথিভঁৰাল উন্মোচন কৰে।
ভাৰতীয় সেনাৰ শ্বিলঙৰ নিযুক্তি কাৰ্যালয় মধ্য অসমৰ চাৰিখন জিলা শোণিতপুৰ বিশ্বনাথ নগাঁও আৰু মৰিগাঁৱৰ বাবে অহা 23 জুলাইৰ পৰা 27 জুলাইলৈ শোণিতপুৰৰ ষ্টেডিয়ামত অগ্নিবীৰ প্ৰাৰ্থী নিযুক্তি সমাৱেশৰ আয়োজন কৰিছে। মিছামাৰী সেনা ছাউনীৰ জছবন ষ্টেডিয়ামত এই সমাৱেশ অনুষ্ঠিত হ'ব। চলিত বৰ্ষৰ যোৱা এপ্ৰিল মাহৰ পৰা মে মাহলৈ সাধাৰণ প্ৰৱেশ পৰীক্ষাত নিৰ্বাচিত হোৱা পৰীক্ষাৰ্থীয়ে এই সমাৱেশত অংশ ল'ব পাৰিব। প্ৰাৰ্থীসকলে ফলাফল তথা অন্যান্য গুৰুত্বপূৰ্ণ তথ্যৰ বাবে ভাৰতীয় সেনাৰ অফিচিয়েল ৱেবছাইট www.joinindianarmy.nic.inত লগ ইন কৰিব পাৰিব। ভাৰতে যোৱা নিশা দক্ষিণ আফ্ৰিকাক 7 ৰাণত পৰাস্ত কৰি 17 বছৰৰ পাছত দ্বিতীয়বাৰৰ বাবে ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ খিতাপ দখল কৰে। ভাৰতে কিষ্টন অভিলত অনুষ্ঠিত খেলখনত প্ৰথমে বেট ধৰা সিদ্ধান্ত লৈ বিৰাট কোহলীৰ 76 আৰু অক্ষৰ পেটেলৰ 47 ৰাণৰ সহায়ত নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেট হেৰুৱা 176 ৰাণ কৰে। ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ইতিহাসত এয়া হৈছে ফাইনেলত কোনো দলে সংগ্ৰহ কৰা সৰ্বাধিক স্কৰ। দক্ষিণ আফ্ৰিকাৰ হৈ এণ্ড্ৰিক নৰ্টজে আৰু কেশৱ মহাৰাজে 2টাকৈ উইকেট দখল কৰে। প্ৰত্যুত্তৰত দক্ষিণ আফ্ৰিকাই 20 অভাৰত 8টা উইকেট হেৰুৱাই 169 ৰাণহে কৰিবলৈ সমৰ্থ হয়। দক্ষিণ আফ্ৰিকাৰ হৈ হেনৰিক ক্লাছেনে সৰ্বাধিক 52 ৰাণ কৰে। ভাৰতৰ হাৰ্দিক পাণ্ডিয়াই 3টা উইকেট দখল কৰাৰ বিপৰীতে জছপ্ৰীত বুমৰাহ আৰু অৰ্ষদীপ সিঙে 2টাকৈ উইকেট লাভ কৰে। বিৰাট কোহলীক প্লেয়াৰ অব দ্য মেচ হিচাপে আৰু প্ৰতিযোগিতাত 8খন খেলত 15টা উইকেট লাভ কৰা জছপ্ৰীত বুমৰাহক প্লেয়াৰ অব দ্য টুৰ্ণামেণ্ট হিচাপে ঘোষণা কৰা হয়। ভাৰতে ইয়াৰ পূৰ্বে 2007 চনত T20 বিশ্বকাপৰ খিতাপ লাভ কৰিছিল। কালি খেলখনত জয়লাভ কৰাৰ পাছতে বিৰাট কোহলী আৰু ৰোহিত শৰ্মাই T20 আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ কথা ঘোষণা কৰে। ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীয়ে T20 বিশ্বকাপৰ খিতাপ অৰ্জন কৰাৰ বাবে ভাৰতীয় দলক অভিনন্দন জনাইছে। ভাৰতৰ মালবিকা বনছৰে টেক্সাছত অনুষ্ঠিত US অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ মহিলা ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। বিশ্বৰ 49 নম্বৰ স্থানৰ মালবিকাই কালি কোৱাৰ্টাৰ ফাইনেলত বিশ্বৰ 22 নম্বৰ স্থানৰ খেলুৱৈ তথা কমনৱেলথ গেমছত 2বাৰকৈ পদক বিজয়ী স্কটলেণ্ডৰ ক্ৰিষ্টি গ্লিমৰক 10-21, 21-15, 21-10 গেমত পৰাস্ত কৰে। ছেমি ফাইনেলত মালবিকা জাপানৰ নটচুকি নিদাইৰাৰ সন্মুখীন হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন পৰিস্মিতা দিহিঙীয়াৰ পৰা। 1617 বছৰৰ পাছত T20 বিশ্বকাপৰ স্বৰ্শুদ্ধকাৰী ফাইনেলত দক্ষিণ আফ্ৰিকাক হৰুৱাই ভাৰত চেম্পিয়ন। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰম্বৰ জৰিয়তে লাডাখৰ ভাৰত চীন সীমান্তত সংঘটিত ভয়ংকৰ দুৰ্ঘটনাত ভাৰতীয় সেনাৰ 5জন জোৱানৰ সৰল সমিতি আদি ভিন ভিন বাতৰিয়ে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰিছে। 1617 বছৰৰ প্ৰতীক্ষাৰ অন্ত পেলাই ৰোহিত শৰ্মাৰ নেতৃত্বাধীন ভাৰতীয় দলে T20 বিশ্বকাপৰ খিতাপ জয় কৰে। কালি ৰোমাঞ্চকৰ ফাইনেলত ভাৰতে কোহলী অক্ষৰ পেটেলৰ চমকপ্ৰদ বেটিং বুমৰাহ অৰ্ষদীপ হাৰ্দিকৰ দুৰ্দান্ত বলিঙেৰে দক্ষিণ আফ্ৰিকাক 7 ৰাণত পৰাস্ত কৰে। এই বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। অসমীয়া খবৰ কাকতে ভাৰতৰ শ্বাসৰুদ্ধকৰ বিশ্ববিজয়, নিৰ্ভয়বাৰ্তা কাকতে স্বপ্নপূৰণ আৰু বিশ্ববিজয়ী, দৈনিক অগ্ৰদূত কাকতে অন্তিম মুহূৰ্তত বহুকাংক্ষিত বিশ্বজয়, দি আছাম ট্ৰিবিউন কাকতে ইণ্ডিয়া T20 ৱৰ্ল্ড চেম্পিয়নছ আগেইন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি প্ৰকাশ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত স্নাতক পৰীক্ষাত নম্বৰ জালিয়াতিত জড়িত থকাৰ অভিযোগত অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান বিভাগ আৰু বৰপেটা ৰোড আৰক্ষীয়ে 9জন লোকক আটক কৰি সোধপোছ অব্যাহত ৰাখিছে। এই বাতৰিটো আজি অসমীয়া প্ৰতিদিন কাকতে গুৱাহাটী বিশ্ববিদ্যালয়ত নম্বৰ চিণ্ডিকেট শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। কেন্দ্ৰীয় চৰকাৰে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰাৰ পাছত ৰাজ্যৰ দল সংগঠনসমূহৰ অধিকাংশই মৌন হৈ থকাৰ সময়তে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বিহাৰক বিশেষ ৰাজ্যৰ মৰ্যাদা দিবলৈ দাবী কৰা বিষয়টোৱে তাৎপৰ্য বহন কৰিছে। উল্লেখযোগ্য যে 1970 চনৰ পৰা অসম চৰকাৰে পাই অহা বিশেষ ৰাজ্য মৰ্যাদা হেৰুওৱাৰ পৰিণতিত ৰাজ্যত বিভিন্ন সমস্যাৰ সৃষ্টি হৈছে। দৈনিক অসম কাকতে এই বাতৰিটো কেতিয়া সৰব হ'ব অসম চৰকাৰ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। লাডাখৰ ভাৰত চীন সীমান্তত সংঘটিত এটা ভয়ংকৰ দুৰ্ঘটনাত ভাৰতীয় সেনাৰ 5জন জোৱানৰ মৃত্যুৰ বাতৰিটো আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ পৰিস্মিতা। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দিনৰ 11 বজাত আকাশবাণী মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে মনৰ ভাৱ ব্যক্ত
Rajya pa madak dribo khora bodakar jubo prajon ma mazat madak dribo poti ahokti khrak kora babe rajya sarkar bikhe bevostra grahan aru Dokkhin Afrika khatranot porasto kori 17 bosor pasot ditiyo bar babe ICC T20 biswakap cricket protijogitat bharotor khitab grahan Poranchalik batori imani namaskar